হেল্ল' গাইজ, ৱেলকাম টু মুক্তি ব্লগছ। আজি এতিয়া মোক কিন্তু বহুত ভোক লাগিছে দেই। এতিয়া বলক আজি নতুন ৰেচিপি এটা ট্ৰাই কৰোঁ, চিকেন নাগেটছ। বলক আপোনালোককো দেখাম কেনেকৈ বনাইছোঁ, আপোনালোকেও ঘৰত খাব পাৰিব। মোৰ কিন্তু পেটটো যে বহুত মানে পেটে মাটি আছে, সেইটো কাৰণে এতিয়া বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া এইটো আমি ব্ৰেডটো এই চাইডটো আঁতৰাই ল'ম, এনেকৈ ঠিক এনেদৰে আমি এনেকৈ ব্ৰেডটো চাইডটো আঁতৰাই ল'ম। এতিয়া আমি ব্ৰেডৰ টুকুৰাকেইটা লৈ মিক্সাৰত দিম আৰু এইকেইটা গ্ৰাইণ্ড কৰিম। ব্ৰেডটো পূৰা ধুনীয়াকৈ গ্ৰাইণ্ড হৈ গ'ল। ইয়াত এতিয়া আমি গাৰ্লিক পেষ্টটো এড কৰিম, আধা চামুচ নিমখ, এক চামুচ জিৰা, এক চামুচ কাশ্মীৰী ৰেড চিলি আৰু এয়া আহি গ'ল মাংস চিকেন। এতিয়া আমি এইটো অলপ মিক্স কৰি দিম ভালকৈ। আমাৰ পেষ্টটো ৰেডি হৈ গ'ল। ইয়াত আমি অলপমান এতিয়া মিঠাতেল ব্যৱহাৰ কৰিম। এনেকৈ ডিম দুটা ল'ম আৰু অকণমান নিমখ দিম, এনেকৈ এই দুটা মিক্স কৰি দিম। মই এতিয়া চিকেন নাগেটছটো ল'ম, আপোনালোকৰ নিজৰ ইচ্ছা কেনেকুৱা শ্বেপ দিয়ে আপুনি। আৰু এনেকৈ লৈ আমি ইয়াত অলপ মিক্স কৰি চিকেন নাগেটছটো দি দিম। এয়া আমাৰ চিকেন নাগেটছ ৰেডি। এতিয়া টেষ্ট কৰোঁ। ডেলিচিয়াছ কৈছো নহয় এইটো ৰেচিপি, আপোনালোকেও ঘৰত ট্ৰাই কৰি চাওক। ইমানতে ভিডিঅ'টো সামৰণি মাৰিলোঁ। থেংক ইউ।